সেই বস্তুটো হ'ল বহুত পুৰণি 81ৰ ঘটনা এইবিলাক। তেতিয়া আমাৰ অঞ্চলত বহুত বেলেগ বেলেগ মই মুৰব্বী আছিল, মোৰ দেউতাও আছিলে। বজাৰ যে এটা সময়ত ইয়াত দান কৰা হৈছিল বজাৰত 5 বিঘা মাটি, একৰ্ডিং টু প্ৰচিডিং চব ৰেকৰ্ড আছে। আৰু সেই মাটিখিনিত দাতাসকলৰ ভিতৰত বহুত খেলি মেলি হৈ থকাৰ কাৰণে বজাৰত মাটিটো নামজাৰি বজাৰৰ নামত হোৱা নাছিলে। এই বস্তুটো 38 বছৰ ভিতৰত ইতিমধ্যে আমি প্ৰায় 1.5 মাহৰ আগত হাজী মুছিন আলী চাহাবৰ নেতৃত্বত মই বহি আলোচনা কৰি বস্তুটো মীমাংসা কৰিছিলোঁ। প্ৰায় মীমাংসা হৈ গৈছিলে, মীমাংসাৰ পিছত মোক ড্ৰাকত ৰাখি হাজী মুছিন আলী চাহাবে আকৌ ৰাইজক কেনেকুৱা উচতাই দি পেলাই কমপ্লেইন কৰি এই নাটক কৰি আছে। গতিকে হাজী মুছিন আলী চাহাবে বা মোৰ তাত বহা দুটা মিটিং মোৰ তাত হৈছে, এই দুখন মিটিঙৰ প্ৰচিডিঙো মোৰ তাত আছে। এই মানুহকেইটা লৈ যদি হাজী মুছিন আলী চাহাব মোৰ লগত বহে, এই বজাৰৰ বাকী মানুহখিনিৰ লগত আলোচনা কৰি বস্তুটো মীমাংসা হয়, কিন্তু তেওঁ ইচ্ছাকৃত মীমাংসা কৰিব বিচৰা নাই। তেওঁৰ কি উদ্দেশ্য এই কথাটো মই ধৰিব পৰা নাই। এতিয়া আপুনি কি বিচাৰে? মই মীমাংসা বিচাৰোঁ। মোৰ দেউতাই বহুত কিবাকিবি কৰিছে এইখন অঞ্চলৰ কাৰণে, ময়ো বহুত কিবাকিবি কৰিছোঁ, আৰু আজি আমাৰ দেউতাই আমাৰ কাৰণে বহুত কিবা। এতিয়া মাত্ৰ 1 বিঘা মাটিৰ কথা আমাৰ, আৰু 4টা মানুহ আছে, 4টা মানুহৰ 4 বিঘা মাটি আছে ইয়াত দান দি পেলাই। তেওঁলোকেও এতিয়া তেওঁলোকৰ নামত বহুত আগৰ পৰা তেওঁলোকে নামজাৰি কৰি আছে। আমাৰ নামজাৰি দিবতে লাষ্টত হৈছে, মোৰ দেউতাটো মৰাৰ বেছিদিন হোৱা নাই, লাষ্টতো হৈছে। বাকী মানুহবিলাকৰ আমাৰ 1 ইঞ্চি মাটিৰ লোভ লালচ নাই। মই আজি আপোনালোকক কৈছোঁ, যদি আমাৰ 1 বিঘা মাটি বোলে মই আপুনি বাদ দি দিয়ক, মই বাদ দি দিম। এতিয়া আপোনালোকৰ সন্মুখত কৈছোঁ, তেওঁলোকে এইটো চিজন কৰা কৰি লওক, মোৰ আপত্তি নাই। মই এই মাটি লৈ কোনো মোৰ তেনেকুৱা লোভ লালচ একো নাই। গতিকে এইবিলাক যিমানখিনি বদমাছি চয়তানি কৰি আছে সব হাজী মুছিন আলী চাহাব।